बहुत हार्ड, तू मटका के झटका के चलती है भैया ध्यान मेरा, अब टिकटॉक हो गया बैन, अब क्या होगा तेरा। কেনেকুৱা আছা? টিকটকক প্লে ষ্টোৰৰ পৰা নাইকিয়া কৰি দিছে। গুগল আৰু এপলক কৈছে যে এপ ষ্টোৰৰ পৰা টিকটক নাইকিয়া কৰি দিবলৈ। এতিয়া প্লে ষ্টোৰত টিকটক নাই, লগতে এপল ষ্টোৰতো টিকটক নাই। কথা হ'ল যে নতুন মানুহবিলাকে এতিয়া টিকটক ডাউনলোড কৰিব নোৱাৰিব। কিন্তু সুপ্ৰিম কোৰ্টে 22 তাৰিখে ক'ব যে আমাৰ ভাৰতত টিকটক বন্ধ হ'ব নে থাকিব, বা কি কৰে সেইটো 22 তাৰিখৰ ৰিজাল্টৰ পিছতহে গম পোৱা যাব। এতিয়া কেৱল মাত্ৰ প্লে ষ্টোৰৰ পৰা টিকটকক নাইকিয়া কৰিহে থৈছে। কি হ'ব আমি নাজানো। টিকটকৰ নিচিনাতো আৰু বহুতো এপছ আছে, যেনেকৈ লাইক এপছটো আছে, বিমেট এপছটো আছে, সেইবিলাকৰতো এনেকুৱা হোৱা নাই নহয়। গতিকে বন্ধুসকল, অহা সিদ্ধান্ত 22 তাৰিখেহে আমি শুনিবলৈ পাম। এতিয়া আপুনি বাৰু কি ভাবিছে, টিকটক বন্ধ হ'ব নে নহয়? আপোনাৰ মতামতটো আপুনি কমেণ্ট কৰি প্লিজ জনাই দিয়ক। মৰমৰ টেকনিকেল নামৰ ইউটিউব চেনেলক থোৰা সা সাবস্ক্রাইব কৰ লে, নাই পুৰাই কৰ লে না। আৰে ৰাম দুহাই।